Harazi অসম আৰক্ষী দিবক মহানগৰী কাহিলিপৰা চতুৰ্থ অসম আৰক্ষী বেটেলিয়নত পুলিচ দিবকৰ আয়োজন কৰা হৈছে এই কাৰ্যসূচীতে অসম আৰক্ষীৰ মহিলা বেণ্ড আনুষ্ঠানিকভাৱে আত্মপ্ৰকাশ কৰিব মুখ্য অতিথি হিচাপে উপস্থিত থাকিব ৰাজ্যৰ মুখ্য সচিব পবন কুমাৰ বৰঠাকুৰ সন্মানীয় অতিথি হিচাপে ৰাজ্য চৰকাৰৰ প্ৰধান সচিব নীৰজ বৰ্মা উপস্থিত থাকিব প্ৰদান কৰা হ'ব 2021-22 বৰ্ষৰ ডিসিপিৰ কমেণ্ডেশ্যন মেডেল আৰু এ আমি পনপটিয়া দৃশ্য আপোনালোকক দেখুৱাইছো আমাৰ জ্যেষ্ঠ সাংবাদিক হাফিজুর রহমানে দেখুৱাইছে এই সমগ্র দৃশ্য কাহিলি পৰা ফোর্ট পিবিএনৰ পৰা আমি এ আপোনালোকক দৃশ্য দেখুৱাইছো কমান্ডৰ তেখেতক প্ৰথমে সুৰঞ্জন অসম আৰক্ষী মহিলা বেণ্ডলটি কমান্ডৰক শেষ প্ৰদান কৰিব মাননীয় আৰক্ষী সঞ্চালকপ্ৰধান মহোদয় এক বিৰল সন্মান যিগৰাকী কমান্ডৰ মহিলা আৰক্ষী ভক্তি বৰুৱা আৰু একেদৰে মহিলা বেণ্ডলটিৰ কমাণ্ডাৰক মেছ অৰ্পণ কৰিব সন্মানীয় মুখ্য অতিথি যথাৰ মুখ্য সচিব মহোদয়ে আৰু ইয়াৰ লগে লগে মহিলা আৰক্ষী দলটিৰ কমাণ্ডাৰক মেছ অৰ্পণ কৰিলে সন্মানীয় মুখ্য অতিথিয়ে আৰু লগে লগে আনুষ্ঠানিকভাৱে সুৰঞ্জন অসম আৰক্ষী মহিলা বেণ্ড অর্থাৎ সুৰঞ্জনা আসাম পুলিশ অল ওমেন ব্যান্ড শুভারম্ভ হল হয় চাওক যিহেতুকে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ আজি অসম আৰক্ষী দিৱস আৰু অসম আৰক্ষী দিৱস এটি উপলক্ষে ইতিমধ্যে কাহিলিপাৰাৰ যি চতুৰ্থ অসম আৰক্ষী বেটেলিয়নৰ বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আৰু সেই উপলক্ষে ইতিমধ্যে মুখ্য অতিথি হিচাপে অসমৰ যি মুখ্য সচিব
শৃংখলাবদ্ধতাৰ আহি ইয়াত উপস্থিত হৈছে আৰু তেওঁ যি সামূহিক কুচকাৱাজৰ তেওঁ অভিবাদন গ্ৰহণ কৰাৰ পিছত এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া পেৰেড পেৰেডৰ যে সামূহিক কুচকাৱাজৰ ইতিমধ্যে এনেদৰে পৰিচালিত হৈ আছে। তেৰটাকৈ অসম আৰক্ষীৰ দলে এই অংশগ্ৰহণ কৰিছে আৰু কিছু সময় পূৰ্বে যি অসম আৰক্ষীত ইতিমধ্যে এইবাৰ প্ৰথমবাৰৰ বাবে এটা মহিলা ব্ৰেণ্ড মুকলি কৰা হ'ল অসম আৰক্ষীৰ আৰু সুৰঞ্জনা মহিলা ব্ৰেণ্ড হিচাপে আজি মুকলি কৰিলে অসম আৰক্ষীৰ সঞ্চালক আৰু যি মুখ্য সচিব পৱন বৰঠাকুৰে আৰু তাৰপিছতে ইতিমধ্যে যি সামূহিক কুচকাৱাজৰ প্ৰদৰ্শন হৈ আছে আমি দেখুৱাইছোঁ পোনপটীয়াভাৱে নিউজ লাইভৰ হওক এয়া চতুৰ্থ অসম আৰক্ষীৰ এই হেল্ল'